ৰাস্তা দেখা দেখা কৈছে আমাৰ মেইন গাইড নাগালেণ্ড অহা মেইন গাইড এৱে নেভিগেশ্যন মাষ্টাৰ তলতে চকুৱে ইয়াত এতিয়া পৰিলে কাইলৈহে পাবগৈ হেল্ল' কি খবৰ একদম বঢ়িয়া হাই পুৰা বিন্দা চলি আছে একদম মজা চ' হেৰি গাইজ কৈছোঁ দাস ৱেলকাম বেক টু মাই ইউটিউব চেনেল আছাম ব্লগাৰ বয় ত' আগৰ ভিডিঅ'টো দেখিলে আমাৰ কেনেকৈ যেনে তেনে আহি আমি কহিমা পালোঁহি ৰাতি ত' এতিয়া ভিডিঅ'টো ষ্টাৰ্ট হ'ব কহিমাৰ পৰা ত' এই ভিডিঅ'টো হৈছে কহিমাৰ ছেকেণ্ডে ভিডিঅ' চ' এই ভিডিঅ'টো দেখাব পৰা আমি কিছুমান কহিমাৰ কিছুমান ভাল ভাল জেগা এক্সপ্ল'ৰ কৰা ত' বেছি বকি এটা কৈ আপোনালোকৰ ছাবস্ক্ৰাইবটো খতম কৰি দিলোঁ ঠিক আছে চ' লাইভটো আৰম্ভ হ'ব আৰু লগতে ভিডিঅ'টো আৰম্ভ কৰোঁ ঠিক আছে লাইভ ৰেট ষ্টাৰ্ট ষ্টেডিউল গুড মৰ্ণিং গাইজ এণ্ড গুড মৰ্ণিং কহিমা জাষ্ট এতিয়া খাব পাইছোঁ আমি বহুত ভাগৰ লাগিলে এতিয়া আপোনাৰ টাইম হৈ গ'ল 7:30 বাজিলে ত' আমি এতিয়া কহিমাত আছোঁ জাষ্ট খাব পাইছোঁ দেই কেনেকুৱা মজা ভিউ চাগে এয়া কহিমা আমাৰ গোটেই একদম জাবৰা হৈ আছে বস্তু গোটেইখিনি লেতেৰা পেতেৰা হৈ আছে আমাৰ চব জেনি তেনি কাপোৰ লাগেজ আমাৰ চব জেনি তেনি বুজি গোটেই কালি বোকা আৰু এইকেইটা আমাৰ বাচ্চা পাৰ্টি ইয়াতে পাবজি মাৰি আছে সম্ভৱ এইবিলাক জোতা এইবোৰ চব জেনি তেনি পৰি আছে এইটো আমাৰ পাবজি পাবজি মহাগুৰু মিলি আমাৰ মামৰ এই ৰাতিপুৱা ৰাতিপুৱা কালি ভাত নোপোৱা কাৰণে আমাৰ মহাকৰ দুখ আমি কালি এখন হোটেলত থকাখন ত' হোটেলখনত বিৰাট মজা হয় যেনে তেনে সোমাব লাগে লজ ল'ব লাগে অলমষ্ট 10:30-10:30 বজাত আমি লজ বিচাৰি ঘূৰি ফুৰিছোঁ 15-20 মিনিট ঘূৰাৰ পাছত এজনক একদম বহুত ৰিকুৱেষ্ট কৰাৰ পাছত তেওঁ বহুত ভাল মানুহ কাৰণে আমাক চাই পিলি দিলে এটা ৰুমৰ ব্যৱস্থা কৰিলে অলপ কষ্টলি হ'ব বুলি ক'লে কিন্তু হৈ গ'ল আমাৰ মেনেজ হৈ গ'ল আমাৰ 1700 টকাত জাষ্ট মানে এটা ৰুম মেনেজ কৰি ল'লোঁ ত' আমাৰ কাৰণে অলপ কষ্টলি হয় হ'লেও আৰু মেনেজ কৰি দিলোঁ মামাৰ পৰা ব্যস্ত ইয়াত ফটোগ্ৰাফীত বিৰাট মজা দৃশ্য নহ'বনো কেলে আল্টিমেট দৃশ্য আল্টিমেট আল্টিমেট ক'ত আছো আমি চক নহয় কেনেকুৱা মজা মজা কহিমা যদি অহা নাই কহিমা আহিব বিৰাট মজা জেগা কিন্তু ইয়াত অকণমান বস্তুবিলাক কষ্টলি হয় বস্তুবিলাক দাম চামবিলাক অলপ বেছি হয় বস্তু চাবলৈতো কিছুমান বস্তু চেক্ৰিফাইচ কৰিবই লাগিব বিশেষকৈ বাইকাৰখিনিৰ কাৰণেতো অলপ ষ্ট্ৰাগল কৰিবই লাগিব বাৰিষা কালি আহিলে বিশেষকৈ এইটো কৈছোঁ ঠিক আছে ত' এতিয়া মেইন প্ৰগ্ৰেমটো হৈছে কৰিলোঁ আমি এতিয়া ব্ৰেকফাষ্টটো কৰাৰ পাছত আমি গোটেই প্ৰগ্ৰেমটো বনাম কি হ'ব ঠিক আছে মজাকৈ ভিউ এটা লৈ আছোঁ আৰু চাহ খাই আছোঁ চাহখন মজা লৈ আছোঁ কহিমাত মজা বেটাৰ হাস্তা খাৰাপ এনজয় কৰিব পৰা নাই ইয়াৰ মানে কিয় চকু খাৰাপ তেওঁ এতিয়া মেইন কামটো হৈছে আমাৰ এওঁক ট্ৰিটমেণ্টটো কৰিব লাগিব আৰু যদি ট্ৰিটমেণ্ট নহয় চকুটো বেয়া হৈ যায় ইন কেছ তেনেহ'লে আমাৰ ইয়াতে ফুটপাথত এৰি থৈ যাম এৰি থৈ পেলাই পইচা চইচা ঘুটি পেলাই এটা ৰাস্তা দেখাই থৈ যাম আৰু দুটা এটা দি পেলাই আমাৰ ব্ৰেকফাষ্ট কৰি হৈ গ'ল জাষ্ট এতিয়া দেৱা ভাইৰ কাৰণে অলপ কিবা বস্তু ল'বলৈ গৈছে এতিয়া যাওঁ বোলো আমি জাষ্ট এতিয়া কহিমা টাউনৰ ভিতৰত আছোঁ ত' ইয়াতো হৈছে কহিমাৰ যোনটো পইণ্টটো হয় আই লভ কহিমা এয়া আমি কহিমা একদম টাউনৰ মাজত আছোঁ এতিয়া ভিউবিলাক চব কিমান মজা আল্টিমেট ভিউ এইটো হৈছে ত' বলক আৰু কি কি চাব পাৰোঁ বলক গৈ থাকোঁ ক'ত আছ আমি এতিয়া
কি মজা। আমি এপিনে যাম এতিয়া মজাকে ফুৰিবলে। আৰু আমি এপিনে গৈ পেলাই ৱাৰ চেমেট্ৰিটো আছে, তো কহিমাৰ তাৰ দেখামগৈ আপোনাক, আৰু কিছুমান টাউনৰ ভিউ দেখাম। ঠিক আছে, প্ৰথমে এতিয়া যাম আমি দেৱাভাগৰ ফাৰ্মাচীত গৈ পেলাই আই ড্ৰপ এটা লৈ ল'ম অলপ ভাল, তাতকৈ যোনটো এটা লৈছিলোঁ সেইটো ইমান কাম কৰা নাই, আৰু বেলেগ এটা লৈ ল'ম। ঠিক আছে, গৈ থাকোঁ অলপ ষ্টেডিউ। আমি আপোনাৰ এতিয়া গৈ আছোঁ ৱাৰ চেমেট্ৰি কহিমা, এহেঁতিও পিছত আহি আছোঁ দেৱা ভাইহঁত, তো কেনেকুৱা হয় দৃশ্যবিলাক দেখাম। ঠিক আছে, গৈ থাকোঁ অলপ। It's been a roller coaster, but you stayed, and now I'm taking over for the day. 'Cause I can be what you wanna be, and I can feel but you love me. Take me to a place. Guys, ultimate view. আমি এটা কহিম ওয়ার সেমিটারি আছো, আর ভিউ সব পিছল ভিউটো সব রোড দিয়ে সব সানগ্লাস লগাই লৈছো রব। তো এটা সব কেনেকুৱা আল্টিমেট ভিউ, ইয়াত বিৰাট ধুনীয়াকৈ ৰাখিছে পাৰ্কটো, তো ইয়াত বহুত চাফ চিকুণকৈ ৰাখিছে, আৰু যোনটো জেগা আছে কহিমা মেইন টাউনৰ মাজতে আছে। আমাৰ দেৱাভাই কেনেকুৱা এক্সপিৰিয়েঞ্চ, কেনেকুৱা কোৱা? মজা মজা, ৱাৰ চেমেট্ৰি বহুত ভালকৈ আহিছে, চাফা হয়, চাউণ্ড ভাল। এইবোৰ চাওক আৰু ভিউবিলাক, ভিউবিলাক আল্টিমেট। আহক, মই কৈছোঁ আহক, কিন্তু বাইক লৈ নাহিব, বৰষুণৰ দিনত পাহৰি যাওক, আৰু আহিলে সোনকালে আহিব, তেতিয়া আপুনি ৰুম চুমৰ ব্যৱস্থা কৰিব পাৰিব। ইয়াত মানে বিশেষকৈ আপুনি সোনকালে আহিলে ট্ৰিপ আৰু অলপ মানে কম খৰচত পাব, নহ'লে আপুনি আপোনাৰ বাঁহটো ভৰিব, বুজিলেতো? মজা গৈ আছো এতিয়া, চাই ভাল লাগিলে। তো এতিয়া আমি বেছি দেৰি নকওঁ, আপোনালোকক আমাৰ চিনেমেটিক ভিডিঅ'টো দেখালো কেনেকুৱা লাগিলে ক'ব। তো হোপ ভাল পালা। তো এতিয়া যাওঁ অলপ ভিউবিলাকো অলপ অলপ দেখাই গৈ থাকোঁ। তো আমি এতিয়া ডাইৰেক্ট যাম হোটেলত, চেক আউট টাইম আমাৰ 12 বজালৈকে আছিলে, এই ডাইৰেক্ট এতিয়া আমি হোটেলত যাম, হোটেলৰ পৰা বস্তু বাহিনীবিলাক লৈ এতিয়া ডাইৰেক্ট জেকৰ কাৰণে ওলাই যাম। ঠিক আছে, ষ্টে টিউন গাইজ। সৰু জুৱেলাৰী এটা লৈ লৈছোঁ, মজা আহিলে এইবোৰ ট্ৰাই কৰিব। ঠিক আছে, শ্ব'পিচবিলাকো আছে, বৰ ধুনীয়া ধুনীয়া আছে, চেক আউট কৰিব। যাব হৈ আছে গোটেই, জাষ্ট আমাৰ হৈ গ'ল, চব ওলাই গ'ল, চব কাম হৈ গ'ল, এতিয়া আপোনাৰ হৈ গ'ল অলমষ্ট 1টা বাজিব হ'ল, চব হৈ গ'ল, তে যাওঁ বলক। ঠিক আছে, বাই বাই হোটেল। হয় হ'ল, অ'কে অ'কে, অঁ বাইক পূৰা লেতেৰা হৈছে বাইক। অঁ মজা মজা মজা, কালি লাইট ফিউজ হৈ গ'ল এইটো, সেইটো অ'কে। What's your good name? My name is good name is Atuso. Oh, mother. Nice to meet you. Nice to meet you, brother. Appreciate that. बढ़िया बढ़िया, मिलकर अच्छा लगा। तो मेरा चैनल सब्सक्राइब कर लीजिए, आप टाइप कीजिए ना, मेरा ब्लॉग है ना, हाँ ये असम ब्लॉग है बस, उसको हाँ ये हो गया, इस पर क्लिक करिए, हाँ हाँ ठीक है, सब्सक्राइब करिए, उसको देखिए, ठीक है ठीक है ठीक है, बढ़िया ठीक है ठीक है ठीक है, हाँ ठीक है ठीक है, बढ़िया ठीक है ठीक है, हाँ हाँ हाँ, ऑल डन, ओके। কহিমা দেখ দি চাওক,
What a lovely place. ভিডিওটোত আহি গ'ল এটা সৰু চিটুৱেশ্যন, ত' তাৰ কাৰণে মই ভিডিঅ'টো এইখিনিতে ৰখাব লাগিব ঠিক, তাৰ কাৰণে একদম প্লিজ চৰি কৈছোঁ, আপোনালোকে প্লিজ মাফ কৰিব একদম। চিটুৱেশ্যনটো কি তাক জানিবলৈ আপোনালোকে এই ভিডিঅ'টো নেক্সট এপিছডতে আপোনালোকে ৱেইট কৰিব লাগিব, ত' সেই ভিডিঅ'টো চাবলৈ নাপাহৰিব। আহিবলগীয়া নেক্সট এপিছডটো বহুত ৰোমাঞ্চকৰ হ'ব, বহুত এক্সাইটিং হ'ব ঠিক, তেতিয়ালৈকে আপোনালোকে অলপ চাছপেঞ্চ থাকিব, আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব। আৰু এই ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগিলে তাক আপোনালোকে জনাবলৈ নাপাহৰিব, কমেণ্ট বক্সত আমাক কমেণ্ট কৰি জনাই থাকিব কেনেকুৱা লাগিলে। ভিডিঅ'টো যেতিয়া চালেই কিবা এটা কৰি থৈ যাব, লাইক নতুবা কিবা এটা কৰি থৈ যাব ঠিক আছে। আৰু যদি চেনেলটোত নতুনকৈ আহিছে আৰু ভিডিঅ'টো নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্রাইব কৰিব, আৰু লগতে বেল আইকনটো হিউজ মাৰি থৈ যাব, যাতে আমাৰ আহিবলগীয়া যাত্ৰাবিলাক আৰু আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে ডাইৰেক্ট নটিফাই হৈছে ঠিক আছে। ত' আপোনালোকৰ ভাই আজি লাইক দিয়ক, এই ভিডিঅ'টো নেক্সট এপিছডত আপোনালোকে অতি সোনকালে লগ পাইছোঁ। টিল দেন কিপ ৱাচিং জয় অসম। আপুনি আইফোনটো কি হ'ল? আইফোনটো চাৰ্জ নাই, পাবজি চলা পাবজি পাগল।